অসম মন্ত্রী সভাত দপ্তরৰ ব্যাপক ৰদ-বদল দেখিবলৈ পোৱা গল। নতুন চাৰিজন মন্ত্রীলৈ গুৰুত্বপূৰ্ণ দপ্তৰ অৰ্পণ কৰা হৈছে। প্ৰথমে আৰম্ভ কৰিছো প্ৰশান্ত ফুকন। প্ৰশান্ত ফুকনক শক্তি আৰু দক্ষতা বিকাশ বিভাগৰ দৰে গুৰুত্বপূৰ্ণ বিভাগ অৰ্পণ কৰা হৈছে। ইয়াৰ পাছত কৌশিক ৰায়। কৌশিক ৰায়ক খাদ্য আৰু অসামৰিক যোগান বিভাগ অৰ্পণ কৰা হৈছে। খনি আৰু বৰাক উপত্যকা উন্নয়ন বিভাগো কৌশিক ৰায়ক অৰ্পণ কৰা হৈছে। ইয়াৰ পাছত কৃষ্ণেন দোপাল। কৃষ্ণেন দোপালক মীন আৰু পশুপালন বিভাগৰ দায়িত্ব অৰ্পণ কৰা হ'ল। ইফালে ৰূপেশ গোৱালাক শ্ৰমিক কল্যাণ বিভাগৰ দায়িত্ব অৰ্পণ কৰা হৈছে। চাহ জনগোষ্ঠী আৰু আদিবাসী কল্যাণ বিভাগো ৰূপেশ গোৱালাক দিয়া হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।